Hello student. First of all, I welcome all of you to my online session and myself Hemanta Saikia, a faculty of Kalpataru Academy, Department of Commerce. So today we are going to discuss about the Regional Rural Bank, which is shortly called as RRBs, Regional Rural Bank. যেটি কোৱা হয় অসমীয়াত যেটি কোৱা হয় আঞ্চলিক গ্ৰাম্য বেংক, Regional Rural Bank. So আজি আমি ৰিজনেল ৰুৰেল বেংক যেটো অসমীয়াত কোৱা হয় আঞ্চলিক গ্ৰাম্য বেংক আমি আজি সেই বিষয়ে আমি আলোচনা কৰিম সো ৰিজনেল ৰুৰেল বেংক যিবোৰ আঞ্চলিক গ্ৰাম্য বেংক কিয় প্ৰতিস্থাপন কৰা হৈছিল আৰু কি উদ্দেশ্যেৰে এই বেংকবিলাক স্থাপন কৰা হৈছিল তো প্ৰথমতে আমি সেই বিষয়ে আমি জানি ল'ব লাগিব So কি হয় basically the commercial bank the regional rural bank is a type of commercial bank কি হয় আঞ্চলিক গ্ৰাম্য বেংক যিবিলাক সেইবিলাক কি হয় কমাৰ্চিয়েল বেংকে হয় শিডিউল কমাৰ্চিয়েল বেংক যিবিলাক নেকি অনুসূচিত বাণিজ্যিক বেংক বুলি কোৱা হয় আৰু অনুসূচিত বাণিজ্যিক বেংক এই কাৰণে কোৱা হয় কাৰণ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আইনৰ দ্বিতীয় অনুসূচিত সেকেন্ড শিডিউলত এই বেংকবিলাক কি হয় ইনক্লুড হৈ আছে অন্তৰ্ভুক্ত হৈ আছে আৰু হেতু কাৰণে ইয়াক শিডিউল কমাৰ্চিয়েল বেংক যেটো অসমত কোৱা হয় অনুসূচিত বাণিজ্যিক বেংক বুলি কোৱা হয় কি হয় যিবিলাক কমাৰ্চিয়েল বেংক whether it may be the private sector commercial bank or public sector commercial bank কি হয় সেই কমাৰ্চিয়েল বেংক বিলাকে আমাৰ যিবিলাক ৰুৰেল এৰিয়া বিলাক কি হয় কভাৰ কৰা নাছিলে ৰুৰেল এৰিয়া বিলাকত তেওঁলোকে ব্ৰাঞ্চ ওপেন কৰা নাছিলে আৰু that is why the rural economy কি হয় আমাৰ যিবোৰ গাঁৱৰ অৰ্থনীতি গাঁৱৰ যিটো গ্ৰাম্য যিটো অৰ্থনীতি সেই গ্ৰাম্য অৰ্থনীতিটো কি হয় ডেভেলপ হোৱা নাছিলে উন্নয়ন হোৱা নাছিলে so for the development of rural economy the Reserve Bank of India on the recommendation of Narasimham committee যিখন কমিটি আছিল আমি আগতে আলোচনা কৰিছিলো সে সেই কমিটিখনৰ অনুমোদন অনুসাৰে কি হয় ৰিজনেল ৰুৰেল বেংক বুলি এটা বেংক স্থাপন কৰা হৈছিল 1975ত ৰিজনেল ৰুৰেল বেংক বুলি স্থাপন কৰা হৈছিল আৰু এই বেংক বিলাকৰ মেইন লক্ষ্য আছিল যে আমাৰ যেটো ৰুৰেল ইকোনমি আমাৰ যেটো গাঁৱৰ যেটো অৰ্থনীতি তাৰ ৰুৰেল ইকোনমিটো ডেভেলপ কৰাৰ So first regional rural bank are the Indian scheduled commercial bank কি হয় এই বেংক বিলাক scheduled commercial bank যিবিলাক অনুসূচিত বাণিজ্যিক বেংক বুলি কোৱা হয় that means the government bank যিবিলাক scheduled commercial bank হয় সেইবিলাক কি হয় government bank হয় চৰকাৰৰ বেংক হয় operating at regional level in the different states of India এই regional rural bank বিলাকে the name itself called as the regional means এটা regionত এটা অঞ্চলত কি হয় এই বেংক বিলাকে তেওঁলোকৰ অপাৰেশন কৰে তেওঁলোক অপাৰেট কৰে so operating at the regional level of the different states of India আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যবিলাকৰ এটা অঞ্চলত এই বেংক বিলাক স্থাপন কৰা হয় আৰু ইয়াৰ মেইন উদ্দেশ্যটো হৈছে যে গাঁৱৰ যিবিলাক গ্ৰাম্য যিবিলাক অৰ্থনীতি সেই অৰ্থনীতিবিলাক উন্নয়ন কৰা ডেভেলপ কৰা so they have been created with the view of serving primarily the rural areas of India with a basic banking and financial services কি হয় আমাৰ যিবিলাক ৰুৰেল এৰিয়া বিলাক যেহেতু বেংকিং সিস্টেম আমাৰ যেটো বেংকিং যেটো সুবিধা বেংকিংৰ যিবোৰ বেংক সাৰ্ভিস এন্ড ফাইনান্সিয়েল যিবিলাক সাৰ্ভিস বিলাক ৰুৰেল এৰিয়াছ বিলাকত কি হয় available নহয় rural area বিলাকত পোৱা নাযায় so that is why the regional rural banks were established to provide the banking and financial services to the rural areas so however the regional rural banks may have branches set up for urban operation and their areas of operation may include urban areas also কি হয় it is not only limited to the rural areas but it may also set up these RRBs may also set up in the urban area also
and the main focus of regional rural bank is to develop the rural economy, but it may set up in the urban areas also. চহৰীয়া যিবিলাক এৰিয়া ঠাই, তো সেইবিলাকতো আৰ্বান এৰিয়াবিলাকতো এই ৰিজনেল ৰুৰেল বেংকে স্থাপন কৰিব পাৰে। The regional rural banks or RRBs are the government banks operating at the regional level in the different states of India. We have already mentioned that these banks are the government banks. That means the scheduled commercial bank, অনুসূচিত বাণিজ্যিক বেংক, আৰু যিটো অনুসূচিত বাণিজ্যিক বেংকবিলাকক গভৰ্ণমেণ্ট চৰকাৰৰ বেংক বুলি কোৱা হয়। So these are designed to cater the needs of the rural area people. যিবিলাক গাঁও অঞ্চলত যিবিলাক মানুহ থাকে, তো সেই মানুহবিলাকৰ যিবিলাক নিডছ, যিবিলাক বেংকিঙৰ যিবিলাক নিডছ, সেই নিডছবিলাক পূৰণ কৰিবৰ কাৰণে কি হয়, এই ৰিজনেল ৰুৰেল বেংকবিলাক কি হয় স্থাপন কৰা হৈছিলে। The regional rural banks commercial banks which helps to bring the financial inclusion in the primary level of the nation. আমাৰ কি হয়, যিটো ৰিজনেল ৰুৰেল বেংকে ফাইনেন্সিয়েল ইনক্লুজন, যিবিলাক ফাইনেন্সিয়েল বেংকিং যিবিলাক ছাৰ্ভিচেছ, সকলোবিলাক বেংকিং ছাৰ্ভিচেছ তেওঁ কি হয় ইনক্লুড কৰিছে, অন্তৰ্ভুক্ত কৰি লৈছিলে। যেনেকৈ এজ এ কমাৰ্চিয়েল বেংক, they perform all the functions of the commercial bank like accepting deposits, granting loans, locker facilities, utility functions, agency functions. All these functions are covered by the regional bank also. So currently that means in 2020 till 2020 there are 43 regional rural bank in India, and its RRBs, its regional rural bank is sponsored by the government of India along with the state government and the sponsor bank. That means we have already mentioned these regional rural banks are the government banks. So that is why the share capital, their ownership, or we can say the ownership or the share capital, that means আমি মালিকী স্বত্ব যেটো ক'ব পাৰোঁ, তো মালিকী স্বত্বটো তিনিটা ভাগত ভাগ কৰিব পাৰোঁ আমি। এটা হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে তাৰ এটা মালিক হয়, চেণ্ট্ৰেল গভৰ্ণমেণ্টো এটা মালিক হয়, এলং উইথ দ্য ষ্টেট গভৰ্ণমেণ্ট, যিখন ষ্টেটত স্থাপন কৰিব, ছেট আপ কৰিব, তো সেই ষ্টেটখনো কি হয়, ৰাজ্যখনো এটা মালিকী স্বত্ব থাকে। এণ্ড দ্য স্পনচৰ বেংক, যিটো বেংকে সেই ৰিজনেল ৰুৰেল বেংকটো স্থাপন কৰিব, সেই বেংকটো স্পনচৰ বেংক বুলি কোৱা হয়, তো সেই বেংকটোৰ মালিকী স্বত্ব থাকে। চ' there are three types of ownership in the regional rural bank. One is the central government, that means the government of India. The state government, that means in which the regional rural bank will be set up. This state government also the ownership of in that regional rural bank, and also the sponsor bank. So how the regional rural bank came into existence? How the regional rural banks were set up under the provision of 26 September 1975 ordinance and the RRB Act, Regional Rural Bank Act of 1976, to allocate the banking and credit services for the agriculture and the other rural sector. So কি হয়, mainly for the purpose of providing banking and credit services to the agriculture sector and other allied sector, যিবিলাক কৃষিৰ লগত জড়িত যিবিলাক খণ্ড, আমাৰ মানে গ্ৰাম্য অৰ্থনীতি যিহেতু বিশেষকৈ এগ্ৰিকালচাৰ কৃষি খণ্ডটো আমাৰ গাঁও অঞ্চলৰ যিটো অৰ্থনীতিৰ ভিতৰত পৰে, তাৰ লগত এলাইড যিবিলাক এক্টিভিটিজ, তাৰ লগত জড়িত যিবিলাক খণ্ড, সেইবিলাকলৈ কি হয়, বেংকিং এণ্ড ক্ৰেডিট ছাৰ্ভিচ প্ৰভাইড কৰিবৰ কাৰণে এই ৰিজনেল ৰুৰেল বেংকবিলাক স্থাপন কৰা হৈছিলে, ছেট আপ কৰা হৈছিলে। So they were established on the recommendation of Narasimham Working Group. We have already mentioned that Narasimham Committee, which was mainly set up for the purpose to form
the Reserve Bank of India. So Narasingha Committee, that is why the Narasingha Committee comes into existence, and this Narasimham Committee also recommended to set up the Regional World Bank. So that time the almost 70% of the India's population was based on rural region. কি হয় যিটো টাইমত নৰসিংহম কমিটিয়ে অনুমোদন দিছিলে ৰিজনেল ৰুৰেল বেংক স্থাপনৰ কাৰণে, তো সেই সময়ত আমাৰ ইণ্ডিয়া ভাৰতৰ কি হয় 70% পপুলেশ্যন 70% কি হয় মানুহ কি হয় ৰুৰেল এৰিয়াবিলাকত কি হয় গাঁও অঞ্চলত কি বাস কৰে. চ' that is why it is necessary to set up the regional rural bank for the development of rural economy. So ownership of regional rural bank, মই ক'লোৱে মালিকী স্বত্ব যিটো ৰিজনেল ৰুৰেল বেংকবিলাকৰ মালিকী স্বত্ব কাৰ ওপৰত থাকে. So regional rural bank are owned by three entities. তিনিটা কি হয় এণ্টিটিজ, তিনিটা পাৰ্টি থাকে যিকেইটাই নেকি তাৰ মালিকী স্বত্বটো ৰিজনেল ৰুৰেল বেংকৰ মালিকী স্বত্ব তিনিটা পাৰ্টিয়ে তিনিটা পাৰ্টি মালিক হয় ৰিজনেল ৰুৰেল বেংকৰ. Because the regional rural banks are the government banks, so that is why the central government with his share of 50%. Regional rural bank স্থাপন কৰোঁতে যিমানখিনি ফাণ্ড দৰকাৰ হ'ব, যিমানখিনি কেপিটেল দৰকাৰ হ'ব, মূলধন, সেই মূলধনৰ 50% কি চেণ্ট্ৰেল গভৰ্ণমেণ্টে কণ্ট্ৰিবিউট কৰে, চেণ্ট্ৰেল গভৰ্ণমেণ্টে বৰঙণি দিয়ে. চ' 50% চেণ্ট্ৰেল গভৰ্ণমেণ্ট উইথ এ শ্বেয়াৰ অফ 50%, যিমানটো কেপিটেল দৰকাৰ হ'ব তাৰ 50% চেণ্ট্ৰেল গভৰ্ণমেণ্টে কি বৰঙণি দিব. ষ্টেট গভৰ্ণমেণ্ট উইথ এ শ্বেয়াৰ অফ 15%. আমাৰ যিখন ৰাজ্য স্থাপন কৰা হ'ব সেই ৰাজ্যখনৰ ৰাজ্য চৰকাৰে কি হয় 15% কেপিটেল বৰঙণি দিব. এণ্ড এ স্পনচৰ বেংক উইথ এ শ্বেয়াৰ অফ 35%. যিটো বেংকে সেই বেংকটো ৰিজনেল ৰুৰেল বেংকটো স্থাপন কৰাত সহায় কৰিব, সেই বেংকটোৱে এই ৰিজনেল ৰুৰেল বেংকটো স্থাপনৰ কাৰণে তাৰ 35% কেপিটেল কণ্ট্ৰিবিউট কৰিব, মানে বৰঙণি দিব. চ' স্পনচৰ বেংক, যে এনি কমাৰ্চিয়েল বেংক কেন বি স্পনচৰ দ্য ৰিজনেল ৰুৰেল বেংক. চ' যিটো স্পনচৰ বেংক এইটো এনি কমাৰ্চিয়েল বেংক হ'ব পাৰে. ইট মে বি দ্য syndicate bank, it may be the United Bank of India. In Assam আমাৰ অসমত যিটো মানে ৰিজনেল ৰুৰেল বেংক স্থাপন যিটো এটা মানে পপুলাৰ ৰিজনেল ৰুৰেল বেংক called as the Assam Gramin Vikas Bank, which is sponsored by the United Bank of India. স্পনচৰ বেংক আসাম গ্ৰামীণ বিকাশ বেংকটো স্থাপন কৰোঁতে তাৰ অ'নাৰশ্বিপটোৰ 50% চেণ্ট্ৰেল গভৰ্ণমেণ্টে মানে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই দিছে, তাৰে 15% আমাৰ ষ্টেট গভৰ্ণমেণ্ট মানে আসাম গভৰ্ণমেণ্টে দিছে, আৰু ৰিমেইনিং যে 35% এইটো স্পনচৰ বেংক দিছে. আৰু ইয়াৰ আসাম গ্ৰামীণ বিকাশ বেংকৰ স্পনচৰ বেংক হৈছে ইউনাইটেড বেংক অফ ইণ্ডিয়া, যাৰ হেড অফিচ আছে গুৱাহাটী. And one more regional rural bank is in Assam, which is called the Dehangi Gaolia Bank. I think Dehangi Gramin Bank, like that. So which is sponsored by the syndicate bank, যিটো বেংকক স্পনচৰ কৰিছিলে syndicate bank, আৰু যাৰ হেড অফিচ আছিলে ডিফু. Next, the objective of rural bank. Regional rural bank কিছুমান objective আছে. The first যিটো objective কৈছে to provide the banking services to rural and semi-urban areas. যিবিলাক গাঁও আৰু অৰ্ধ চহৰীয়া যিবিলাক সেই ঠাইবিলাকত কি হয় বেংকিং ছাৰ্ভিচেছটো এভেইলেবল হয়, আৰু সেইটো কাৰণে to provide the banking services to the rural and semi-urban areas, the regional rural banks are established. Regional rural বেংকবিলাক স্থাপন কৰা হৈছিলে. The local and debit and credit card facilities to the countryside people.
Okay, আমি জানো as a commercial bank they have to they provide the local facilities, debit card and credit card facilities also to enhance the employment opportunities by promoting trade and commerce in the rural areas. কি আমাৰ গাঁও অঞ্চলত যিবিলাক ট্ৰেড এণ্ড কমাৰ্চ যিবিলাক বাণিজ্য হয় সেই বাণিজ্যবিলাক কি হয় প্ৰমোট কৰি উন্নয়ন কৰি আমাৰ কি হয় এমপ্লয়মেণ্ট অপৰচুনিটি যিবিলাক নিয়োগৰ যিবিলাক সুবিধা নিয়োগৰ যিবিলাক সুযোগ সেই সুযোগবিলাক বৃদ্ধি কৰে টু ছাপৰ্ট দ্য এণ্টাৰপ্ৰিনাৰশ্বিপ ইন ৰুৰেল এৰিয়াজ। আমাৰ গাঁও অঞ্চলত যিবিলাক এণ্টাৰপ্ৰিনাৰশ্বিপ উদ্যোক্তা থাকে সেই উদ্যোক্তাবিলাকক কি সহায় কৰিবৰ কাৰণে এই বেংকবিলাকে কি হয় ৰুৰেল ক্ৰেডিট মানে গাঁৱলীয়া ক্ৰেডিট আৰু বেংকিং ছাৰ্ভিচেছ প্ৰভাইড কৰে। So the objectives are you can write the objectives as the objective of commercial bank because the regional rural bank also a type of commercial bank, so that is why you can also write the objective of commercial bank as the objective of regional rural bank. তোমালোকে যিবিলাক অবজেক্টিভ কমাৰ্চিয়েল বেংকৰ যিবিলাক অবজেক্টিভ সেই অবজেক্টিভবিলাকে তোমালোকে ৰিজনেল ৰুৰেল বেংক অবজেক্টিভ হিচাপেও লিখিব পাৰা বিকজ দ্য ৰিজনেল ৰুৰেল বেংক ইজ এ টাইপ অফ কমাৰ্চিয়েল বেংক। Next is the regional rural bank regulation. How the regional rural banks are regulated and who the authority and which authority the regional rural banks are regulated. So regional rural banks are regulated by the RBI. So we have already mentioned in our earlier class that the RBI is the supreme authority to regulate the whole banking system in India. So that is why the regional rural bank is a type of commercial bank and it is regulated by Reserve Bank of India RBI and supervised by the National Bank for Agriculture and Rural Development, which is shortly called as the NABARD. So as a regional rural bank, so all the rural banks are supervised by the NABARD, National Bank for Agriculture and Rural Development, NABARD. So NABARD is the supervisory authority to supervise the rural bank. কি হয় আমাৰ যিটো নাবাৰ্ডে কি হয় আমাৰ যিবিলাক ৰুৰেল ইকনমি ডেভেলপমেণ্টৰ কাৰণে যিবিলাক বেংক স্থাপন কৰা হৈছিলে সেই বেংকবিলাকৰ যিবিলাক ছুপাৰভাইজাৰী পৰ্যবেক্ষণমূলক যিবিলাক কাৰ্য সেই কাৰ্যবিলাক নাবাৰ্ডৰ ওপৰত অৰ্পণ কৰা হৈছে আৰু নাবাৰ্ডে সেই ছুপাৰভাইজাৰী ফাংচনছবিলাক পাৰফৰ্ম কৰে, ছুপাৰভাইজ কৰি থাকে। All the states have the RRBs in India now except the Sikkim and Goa. গোৱা আৰু ছিকিমৰ বাহিৰে বাকী সকলোবিলাক ষ্টেটতে কি হয় ৰাজ্যতে আমাৰ ৰিজনেল ৰুৰেল বেংকবিলাক স্থাপন কৰা হৈছে। So that's all about today. So thank you.